নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছো আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। অসমৰ খেতিৰ সঁজুলিৰ ভিতৰত এটা অন্যতম বস্তু হৈছে মৈখন, আৰু সেই মৈখনক আমি ঘৰৰ ভিতৰত কেনেবাকৈ সজাব পাৰোঁ নেকি, মানে অৰ্থাৎ মই ডাঙৰ মৈখনৰ কথা কোৱা নাই, মই বাঁহেৰে সৰুকৈ এখন মৈ আজি বনাবলৈ চেষ্টা কৰিছিলোঁ। সেই মৈখনৰ মই ভিডিঅ' বনাবলৈ নহ'ল, কাৰণ প্ৰথমবাৰ কিদৰে বনাম একো বুজি পোৱা নাছিলোঁ, গতিকে মই ডাইৰেক্ট কাম কৰিবলৈ আৰম্ভ কৰিলোঁ। কিন্তু এতিয়া মই সেই মৈখন বনাই সম্পূৰ্ণ কৰিলোঁ আৰু আপোনালোকক দেখুৱাবলৈ মই খুব বেছি উৎসুক হৈ আছোঁ। বহুত সুন্দৰ হৈছে দেখিবলৈ। বৰ্তমানলৈকে মই সেই মৈখনক বাৰ্ণিছ কৰা নাই, গতিকে আপোনালোকক আজি এই ভিডিঅ'টোত মই বাৰ্ণিছ কৰি দেখুৱাম আৰু লগতে সেই মৈখনৰ ৰিভিউ দিম। আপোনালোকে ঘৰৰ ভিতৰত সজাব পাৰিব, ঠিক আছে? তো আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, এয়া চাওক, বাৰ্ণিছ মৰাৰ আগৰ আপোনালোকে লুকটো চাই লওক, আৰু ইয়াৰ পাছত মই এতিয়া বাৰ্ণিছ মাৰিম আৰু তাৰ পাছত কেনেকুৱা হৈছে মোক জনাব দেই। তো সদায় ব্যৱহাৰ কৰাৰ দৰে মই আজিও উৎফিন নামৰ বাৰ্ণিছটো ব্যৱহাৰ কৰিছোঁ আৰু লগতে এডাল এনেধৰণৰ কালাৰ কৰা ব্ৰাছ। আৰু কি ধৰণে মই এই মৈখনক বাৰ্ণিছ কৰিছোঁ আপোনালোকে চাওক। বন্ধুসকল, এইখিনিতে এটা কথা কৈ থ'ব বিচাৰোঁ যে অতি সোনকালেই মোৰ এই চেনেলটোত বেম্বো ট্ৰিটমেণ্টৰ ওপৰত এটা ভিডিঅ' আহি আছে। আপোনালোকৰ বহুত কমেণ্ট আহি আছিল বেম্বো ট্ৰিটমেণ্ট কিদৰে কৰে। মই এইসকল মানে আগৰ পৰা কাম কৰি থকা, বাঁহৰ কাম কৰি থকা মানুহৰ কাৰণে নহয়, এইটো এটা বিগিনাৰসকলৰ কাৰণে বেম্বো ট্ৰিটমেণ্টৰ ওপৰত ভিডিঅ' বনাম। আৰম্ভণিতে তেওঁলোকে কিদৰে বাঁহবিলাক ট্ৰিটমেণ্ট কৰি কাম কৰিব পাৰে, ঠিক আছে? যদি আপোনালোকে চাবলৈ ইণ্টাৰেষ্ট তেনেহ'লে সেই ভিডিঅ'টো আপোনালোকে চাব বুলি মই আশা কৰিলোঁ। যদি আপোনালোকে মোৰ এনেধৰণৰ ক্ৰিয়েটিভ ভিডিঅ'সমূহ চাই থাকিব বিচাৰিছে তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে এনেধৰণৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকলৈ আটাইতকৈ আগিয়ে যায়। বাৰ্ণিছ কৰি এটাই ভালদৰে মই এই মৈখনৰ ৰ'দত শুকাবৰ বাবে থৈ দিছোঁ এনেদৰে। গাইজ, আজি হ'ল নেক্সট ডে'। কালি মই মৈখনত বাৰ্ণিছ চাৰ্ণিছ মাৰি পিনে ধুনীয়াকৈ শুকাবলৈ দি থৈছিলোঁ। তাৰপাছত আজি বাৰ্ণিছ মৰাৰ পাছত ইয়াৰ লুকটো হৈছে এইটো। এনেকুৱা ধৰণৰ এনেকুৱা লাগিলে আপোনালোকে মোক কমেণ্ট কৰি জনাব, ঠিক আছে? এইখন আপোনালোকে খুব সুন্দৰকৈ ঘৰৰ ভিতৰত সজাই থ'ব পাৰে। এইখন আপোনালোকে ঘৰৰ ভিতৰত শ্ব'কেছতো সজাব পাৰে আৰু লগতে ৱালতো যদি আপোনালোকে ওলমাই থ'ব বিচাৰে তেনেহ'লে মই আপোনালোকক এটা সুবিধা কৰি দিছোঁ। সেইটো হৈছে যে এনেকুৱা ধৰণৰ এডোখৰ বেটেৰে মই ইয়াত এটা এনেদৰে হুকৰ দৰে এনেদৰে, তো এয়া চাওক গাইজ, মই কিদৰে এনেদৰে এটা গাঁঠিৰ সহায়ত বেট এডাল এনেদৰে গুৰকৈ লগাই দিছোঁ। মানে এটা হুকৰ কাম কৰিব আৰু ই আপোনালোকে যদি ৱালতো ওলমাই থওঁ বুলি ভাবিছে তেনেদৰে এনেদৰে ৱালত ধুনীয়াকৈ এটা গজাল বা কিবা হুক লগাই ওলমাই থ'ব পাৰে আৰু দেখিবলৈ খুব সুন্দৰ লাগিব। আপোনাৰ ঘৰটো এটা কালচাৰেল লুক এনেকুৱা ধৰণৰ বস্তুবিলাকে আনিব, ঠিক আছে? তো এনেদৰে আপোনালোকে ধুনীয়াকৈ ওলমাই থ'ব পাৰে আৰু কিমান সুন্দৰ লাগিছে চাওক। ইয়াক এখন মিনি লেডাৰ বুলি ক'ব পাৰি, ঠিক আছে? আমাৰ অসমত মৈ বুলি কয়। আপোনালোকে যদি বেলেগৰ পৰা চাই আছে তেনেহ'লে এইখনক আমাৰ অসমত মৈ বুলি কয়। আপোনালোকৰ ফালে কি বুলি কয় জনাবচোন। মোৰ ওচৰত চাইজ জোখা এটা টেপ আছে আৰু ইয়াৰ সহায়ত মই আপোনালোকক দেখুৱাইছোঁ। ইয়াত চাওক, এইটো সম্পূৰ্ণ এফুট জোখৰ ইয়াক মই ৰাখিছোঁ। তো আজিলৈ ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকলৈ আগলৈ গৈ থাকে আৰু লগতে কাষত থকা বেল আইকনটো দবাই দিব, যাতে সকলোবিলাক ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকলৈ আটাইতকৈ আগিয়ে যায়, ঠিক আছে? ধন্যবাদ। জয় আই অসম।